চাৰিওফালে কেৱল সেউজীয়া পাহাৰ, বগা চাদৰ দৰে আবৃত হৈ থকা আকাশখন। এনেদৰে শান্ত পৰিৱেশৰ মাজত সময় কটাবলৈ মই আহিছিলোঁ লগৰজনীৰ ঘৰত। কিন্তু কি কৰিব, ৩-৪ দিনমান থকাৰ পিছত লগৰজনীৰ ঘৰৰ পৰাই যাবলৈ ওলাইছোঁ। ঘৰ আহি পাই ডাৱৰীয়া বতৰৰ কাৰণে ভাবিলোঁ যে বেছি মছলা নিদিয়াকৈ বাটাৰ দিয়া আলু পকৰাকে বনোৱা যাওক। তেনেহ'লে আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। Hello everyone, welcome to my channel. This channel is all about delicious recipes and fun cooking tips. Whether you are a pro in the kitchen or just starting out, there is something for everyone. So let's begin this video journey together. যিহেতু আলুৰ চাইজটো ডাঙৰ আৰু ঘৰত মই অকলে আছোঁ, সেয়ে এটা আলুকে লৈ মই সৰু কাটি এয়া বইল কৰিবলৈ উঠাই দিম। যিমান টাইমলৈকে আলুখিনি বইল হৈ থাকিব, সিমান টাইমলৈকে মই 3 চামুচ বেচন এটা বাতিত লৈ তাতে আধা চামুচ নিমখ আৰু আধা চামুচ মই জিৰা কৰি মিহলাই মিশ্ৰণখিনি ভালদৰে মিহলি কৰি ল'ম। এতিয়া অলপকৈ পানী দি মিশ্ৰণখিনি এখন চামুচৰ সহায়ত ভালদৰে মিহলি কৰি ল'ম। আৰু মিশ্ৰণখিনি এনেকুৱাকৈ বনাব লাগিব যাতে বেছি ডাঠ হ'ব নালাগিব আৰু বেছি পাতলো হ'ব নালাগিব। এয়া দেখিছেনে, মিশ্ৰণখিনি বেছি ডাঠো নহয় আৰু বেছি পাতলো নহয়। ইতিমধ্যে মোৰ আলু বইল কৰা হৈ গ'ল আৰু আলুখিনি মই মেছ কৰি ল'লোঁ। লগত এতিয়া মই পিঁয়াজ অলপমান দি দিছোঁ আৰু নিমখ অলপমান দি দিছোঁ, বেছি দিয়া নাই কাৰণ মই আগৰ মিশ্ৰণখিনিত মই নিমখ মিহলাই লৈছোঁ। লগত মই ভোট জলকীয়াৰ তেল অকণমান দি লৈছোঁ, লগতে মই বাটাৰ অকণমান দি লৈছোঁ। যিহেতু ইয়াত মছলা মই বেছিকৈ ইউজ নকৰোঁ, সেইটো কাৰণে মই বাটাৰ অকণমান টেষ্টটো এনহেঞ্চ হ'বৰ কাৰণে দি লৈছোঁ। বাটাৰ দিলে আচলতে বস্তুটো খাবলৈও সোৱাদ হয় আৰু বেছি মছলাৰ আচলতে প্ৰয়োজনে নাহে। সকলো বস্তু মিহলি কৰি লোৱাৰ পিছত এতিয়া মই আলুখিনি নিজৰ পচন্দৰ অনুযায়ী শ্বেপ দি লৈছোঁ। বলক এতিয়া বস্তুখিনি ফ্ৰাই কৰোঁগৈ। এয়া মই ফ্ৰাই কৰিবলৈ মই বাটাৰেই দি লৈছোঁ, কাৰণ টেষ্টটো এনহেঞ্চ কৰিবৰ কাৰণে বাটাৰত ফ্ৰাই কৰিলে আৰু বেছি ভাল লাগে। এতিয়া এটাকৈ আগৰ বেচনৰ মিশ্ৰণখিনিত মই তিয়াই ফ্ৰাই কৰি ল'ম। বহুত বেছি দেৰিলৈকেও ফ্ৰাই কৰিব নালাগে, অলপমান গল্ডেন কালাৰ এটা অহালৈকে ফ্ৰাই কৰিলে হৈ যাব। 1-2 মিনিটৰ ভিতৰতে সকলোখিনি ফ্ৰাই কৰি হৈ যাব। ফ্ৰাই কৰি হৈ গ'ল, কি ধুনীয়া গল্ডেন কালাৰ এটা আহিছে। লগতে মই বাতি এটাতে তন্দুৰী চচ অকণমান লৈ লৈছোঁ। তন্দুৰী চচৰ লগত যদি ইয়াক খোৱা যায় তেতিয়া বেছি টেষ্টি লাগে। আপোনালোকে বাৰু কেনেদৰে খাই ভাল পায় মোক কমেণ্টত জনাবলৈ নিশ্চয় নাপাহৰিব। তেনেহ'লে আজিৰ ভিডিঅ'টি এই মনোমোহা দৃশ্যটিৰ লগতে সমাপ্ত কৰিছোঁ। বাই। Thank you for watching. Make sure to subscribe and hit the notification bell so you don't miss any new videos.